So excited. जल्दी बोल क्या देखाम ना जाओ एसाइनमेंट बेपारे हाँ बोल सुन ना जाओ अरे बोल ना अरे ओए बोल अरे ओए गुरु कोले ले गया ऐसा सुपसा भाई ढकना बे हे तेरे के इधर फोटो अमीना कर सुन अरे एकदम फोटो अमीट स्कोपे नहीं यार तू कहने को आटा खट्टा माल देखाम ना हाँ पागल हो जाबी নীলাঞ্জনা চৌধুরী পাগল করব পড়াকে এতিয়ালৈকে একো বস্তু পেদাই হোৱা নাই কল্যাণ মেধি আরে আহি থাকসুন হেই এডাল চাচোন এডালক রেডি নে হল কি হোৱা নাই হব তোৰ চাচোন কি হেই তুচা চলে যায় আৰু ঠিক ঠাক মোক কিয় মেল খাইছিল তেন্তে আরে লিফ্ট খোঁজা নাই ও প্রিন্সিপালের অফিস লাগে ডেট ফালে ডেট কি আরে ভাই ডেট ফালে ডেট ফালে ওকে ওকে থ্যাংকস কোন মক্কেল বে এইটো এই ইগলা বাদ দিনা এই ডেট ফালে মানে কি তো ইংরাজিত কিমান পাইছিলি 15 মান পাইছিলু তেনে হলি তই বুঝি নাপ অনুরাগ আহিলা প্রিন্সিপালে নিজে আহি কথা পাতি আছে যে কোন হব পারে জেকৰ লগত চিনাকি কৰাই দিছে যে চুয়েক চুয়েক পতাৰ মন নাইতো এই নাগিনে তোর পাত্তা নাকাটিলেই হল এতিয়া কোন হব পারে বাৰু অনুৰাগ গোস্বামী এম কম সেকেন্ড ইয়ার দুদিন আগতে এডমিশন লৈছে ও বামুন তই কত গম পালি মেজৰ টিউচনত আজি পোৱা তেনে হলে ইমান সময় কোৱা নাছিলি কিয় দৰকাৰী বুলি ভাবা নাছিল তেনে হলে মোৰ মৰমৰ পল্লৱী তালুকদাৰ এতিয়া দৰকাৰী বুলি ভাবা তোমালোকৰ হবলগীয়া ভিন্দু 12টা মাহত 13টাকৈ ভিন্দু দেখা তই আৰু এইজন আজিৰ বাবে কাইলৈ আৰু পাহৰি থাকিবি মা কসম নাপাহৰো এইবাৰ কেছটো টোটেলি বেলেগ পাহৰাটোৱে তোৰ বাবে ভাল হ'ব ল'ৰাজন মোৰ ইমান এটা ঠিক লগা নাই তোৰ বাবেতো পৃথিৱীত যিমান মানুহ আছে চব বেয়া হ'ব দিল্লীত পঢ়ি থকা মানুহে ভাল কৰ্ম কৰি হাউলিত মুখ লুকাবলৈ নাহে চুপ ফটুৱাই যা ঐ ৰচন নাই যে Thank you.
हेलो लॉन्डे कैसा है? सब सही है, तू कैसा है? तगड़ा हैंगओवर है यार, सर फट रहा है। तो इतना पीता ही क्यों है? अरुण का बर्थडे था कल भाई साहब, शराब की नदियां बही है भाई। करोल बाग बह गया था भाई, तेरे भाई ने हाथ दे के बचाया। क्यों मेरे मजे ले रहा है? साले ललचा रहा हूँ तुझे, वापस आ जा। सब लोग बहुत मिस कर रहे थे यार, होना चाहिए था तुझे। खैर जो भी हुआ गलत हुआ भाई तेरे साथ। हेलो अनुराग, हेलो। हेलो हेलो यार, यहाँ काफ़ी ज़्यादा नेटवर्क इश्यूज है, आई कॉल यू बैक। কিবা এটা ভাল বাহানা ভাব বে দুইটাই, এদিন দেখিয়ে ইমান মতলীয়া হলিনে? এই কথা শুনিলে আজীবন সিঙ্গেল হয়ে থাকিব লাগিব নীলু। মোর মনে কইছে অনুরাগক ভগবানে তোর কারণে ইয়ালৈ পঠাইছে। কইছে না? মোর মনটো সেম কথাটুকে কই আছে। কোন নগেনে তই? নগেন, আই থিংক ইউ আর লুকিং ফর সামওয়ান এলস। ও বিঙ্কু, বৈদ্য ইংরাজি কই দে শুনে, দে হলি ইয়ারপর অলপ ইংরাজি শুনু নাকি? দে হলি নগেন, এরপর যেদক লগি ইংরাজিত নেওতাখেন মুখাস্থ মার। বা বৈদ্য হেভি লুক দিছা রে শুনে। ও বিঙ্কু, তোহার ভয় লাগছে না? মোর কিন্তু বম ভয় লাগছে ভাই। কিবা জরুরি কথা আছে যদি কোয়া, otherwise just get out of my way। বাপাও নগেন, ইমান হাইফাই ইংরাজি আমি বুঝি নাপঙে ভাই। তো কি মায় বাপে অসমে শিখবা পাহেরি গেল নাকি? Don't you dare come to my parents, get lost। মুনাদা, ই দেহ তোক বয়া ভাগাই দি গালি পড়ে গেলে। ইমান দম নাই চলির। মা কসম মুনাদা, ই তোক ইংরাজি সিনেমার গালি পড়ে গেছে। হাও, তেনে হলি তই মুখর ফালে কি চাই আছিলি? ভরিটাক পার মস্কা দিবা নল্লি। তই দেখো একো নকলি, বুঝি নাপলি নাকি? নতুন বলি এরি দিলু আর আগক লগি সামরা সিঙি সলা সিলাব পারা অবস্থা করে দিম। তোর কি আত্মসম্মান বলে বস্তুটো নাই নেকি? বেয়াকে কিবা এটা কই দিলে কি করবি? মোর নাক কান ডিঙি গাল সব রঙা হয়ে গেছে, বুকুর ধপধপনিও বাড়ি গেছে, মই নোৱাৰিম বুঝছ? এ পারিবি পারিবি, আমি আছো নহয়। ঐ মই নাই দে, অকল তইহে আছ। তই আর কলৈ যাও? পাগল হলি নেকি? তহতর বেজ্জাতি সাক্ষ্য সাক্ষীর চান্স তো মই মিস করিম। মাত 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 না, মাতো কিয়? যা যা। হ্যালো, ও হ্যালো, ও হ্যালো, তোমার নাম কি অনুরাগ? আই হোপ ইউ গাইস নো দ্যাট র‍্যাগিং ইজ ইলিগ্যাল, রাইট? বিসাইডস আই নো দ্যাট ইউ গাইস আর নট ইন দিস সিনা সিনা কি বা ফুল হলে জানাবা লগা হলে মুখু ধরবা। Do you have anything to say? Rishta pakka. Ki? Ki? Ma, deota, tumaloke ashirbad kora. Tumaloke juai pai gola. Ahai ahai thakibo, juai holoni hoi goi thakibo. Moi mor onubebir karone Chinese, Japanese, Italian, Mongolian. Aro jodi belek gohor kiba ase, etu banabole sikim. Nij hatare banai khuam. আগতে পানী গরম করব শিকিলাচুন। ভাবসুন, মূল লালী কেটার বাপেক হবই। হাই কি ধুনিয়া ইংরাজি কয়ও মোর মানুষটে। ও পলি, মূল লালী কেটার জন্ম হয়ে ইংরাজি কব। মাম্মি ড্যাডি, মাম্মি ড্যাডি ওল্ড ফ্যাশন হলো এতিয়া মম ড্যাড এই বলি কব। আজিকালি মম ড্যাডও পুরোনা হল নহয়, মে পে বলি কব। আমি ঘর ফালে কে গই থাকা নাই? আরে তুই আহি থাকসুন। এতিয়া কবিনে আমি এই ফালে রে কেউ গই আছো? মগম পালো, ইউ আর ওয়েলকাম। হব, ইমান ফর্মালিটি করিব না লাগে। তুই কিন্তু খাত্রামাল চাইছ দেই নিলো।
ছোৱালী কি পাগল নহ'ব, এই ল'ৰাবোৰেই যদি সি ক'ত কেতিয়া উঠা বহা কৰে পাত পাতকৈ খবৰ ৰাখে। ঠিক আছে ৰচোন, সি যে বাইক ষ্টাৰ্ট দিছে। ইমান ধুনীয়াকৈ বাইক চলাইছে, তই পিছত বহিলে আৰু ভাল লাগিব। তাৰ হাগা লাগিছে, তেনেকৈ চাইছ যে, যা কৈ চাই নহওক কিয়, পাক্কা তাৰ গোখিনিও বৰ ধুনীয়া হ'ব। আৰু তই কৈ যদি শুঙি দিয়া নহয় নিলো, তাৰ পৰা ফুলৰ গোন্ধ ওলাব। যা যা অলপ কথা দুটা কৰোবাৰ। গোটেই কলেজখনে ই এটা মক্কেলৰ নামতে পাগল হ'ব যেন পাইছোঁ। কলি তই মোক ধৰি ৰাখিছনে, মই কিন্তু কিবা কৰি দিম এতিয়া নহ'লে। ধৈৰ্য ধৰচোন। কেনেকৈ ধৈৰ্য ধৰিম মই কচোন, এই নাগিনজনী সংহাৰ যি মোৰ হাততে লিখা আছে। একো নহয়, কৈ দিছোঁ, একো কাইলৈ দামত কৰি দিম কিন্তু মই। একো নহয়, শান্তি নকৰ, কোনোবা আহিছে নেকি চাচোন। হৈছে, এতিয়া চাওঁ মোৰ অনুৰাগৰ ছিটত কোন বহিব। তুমি এইবোৰ কি কৰি আছা? মই মানে তোমাৰ বাইকৰ পিছফালে যে ইমান মানুহ এনে এনে উঠি থাকে মোৰ একদম ভাল নালাগে। তুমিও চাগে কিমান দিগদাৰি পোৱা ন? মই দেখোন তোমাক এনেকুৱা কিবা কৰিব দিয়া মনতে পৰা নাই। মানে কি হ'ল অনুৰাগ দা? আৰে তোমাৰ বেক ছিটটো, কিবা প্ৰব্লেম হ'লে ক'বা, দেউতাক এবাৰ ক'লেই চবকে চিধা কৰি থৈ দিব। ঐ তই, হে শুনাচোন প্লিজ, যোৱাচোন ইয়াৰ পৰা। মিছামিছি বেলেগক কষ্ট দি লাভ নাই, প্রিন্সিপাল স্যারে এনে টেনশন ল'ব। জীৱনৰ সব ইংৰাজী পাহৰি থাকিবি। কলাৰ এৰ, তই মোৰ মানুহটোৰ পিছা এৰ। হা, এইবোৰ এক্টিং বেলেগৰ আগত দেখুৱাবি, কি মোৰ, তই যিমান পাৰ আঁতৰত। কি কৈ আছ, কাৰ কথা কৈ আছ? বেটীৰ এক্টিং নাচ কিয়, তই ভালকৈ জান তাই কাৰ কথা কৈ আছে। দূৰত থাকিবি, নহ'লে নেক্সট টাইম কিন্তু কথা ভাল নহ'ব। বাপিৰ মাল নেকি সি? নহয় মোৰ, এশ মিটাৰ দূৰত। কথাটো কিন্তু একদম ভাল নহ'ল, পৰিণীতা যে প্ৰিন্সিপাল ছাৰৰ যে তহঁতে পাহৰি গৈছিলি নেকি। কলি এজনীক চুপ কৰাচোন, এনে টেম্পাটো ছুটি আছিল মথনি পা। চা মোৰ কথা শুন, এই ল'ৰাজন কোনোফালেদিয়ে তোৰ যোগ্য নহয়, কোনেও তাৰ বিষয়ে ভালকৈ নকয়। তই বহুত ভাল ল'ৰা পাই যাবি, এইজনৰ পিছত লাগি এইদৰে নিজৰ সময় নষ্ট নকৰিবি প্লিজ। মোক ভাল ল'ৰা নালাগে, তাকেই লাগে। তাৰ ঘৰটো ক'ত জান? পক্কাইটো হয়তো ইটোৱে কোৱা মতেতো এইটোৱে হ'ব লাগে। আরে কলি পলে, তহতে আজ কি করে আস? ধুই একদম ভাল তো লড়াহি, মই তো তাক কতবার ড্রাগস ল দেখিছো, নাকেদি এনেকে এনেকে ড্রাগস লয়। মই তো শুনেছিলো জেলো গৈছে বলে, সি এক্সিডেন্ট কেস অন দ্য স্পট, বাপেকৰ টকা থবাৰ ঠাই নাই সেইকাৰণে বাচি আছে সি।
সেইকাৰণেই চাগে তাক ইয়ালৈ পঠাইছে। শুনিলি নহয় এতিয়া সব তাতে শুনিলো বুলি মানি ল'ম নেকি? ঐ ৰ, अरे भाई सुन तो लो मेरे बात को भाई, टिपिकल निब्बी है वो, बोले तो पूरा कार्टून। भाई बहुत दिनों बाद तुझे ऐसे हंसते हुए देख रहा हूँ, अच्छा लग रहा है यार। क्या बकवास कर रहा है, मैं तो हमेशा खुश रहता हूँ। अच्छा एक बात बता, ये जिस लड़की के बारे में अभी तू बात कर रहा था, कहीं दिल विल तो नहीं थे? कम ऑन भाई, शी इज नॉट माई टाइप एट ऑल। लेकिन एक बात तो है, सी इज ए सोर्स ऑफ एंटरटेनमेंट, यूनिक पीस। अनुराग भाल, अनुराग भाल न है, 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 अनुराग भाल। ओए तुमने तो रगत ओ तो मुठे लेलु मै करबे निरो मन टाखबे। হ'ব দেচোন পলি, তনু কিয় তাক ইমান বেয়া পাওঁ? অনুৰাগ ভাল, অনুৰাগ ভাল নহয়, অনুৰাগ ভাল, অনুৰাগ ভাল নহয়, অনুৰাগ ভাল, অনুৰাগ ভাল নহয়, অনুৰাগ ভাল। মোৰ বেবী বাবু ভাল নে বেয়া মই কি ফুলৰ পাত ছিঙি ডিচাইড কৰিম নেকি? ন তই কচোন নানী, অনুৰাগ ভাল নে অনুৰাগ বেয়া? মোৰ মনটোতো একদম নামানে যে অনুৰাগ বেয়া। দি নানী কইটা, অনুৰাগ ভাল নে? ভাল নে? ভাল, ভাল নহয়, তোৰ মতেও ভাল, মোৰ মতেও ভাল। এই মাইজনীহে তোৰ একেবাৰে দেখিব নোৱাৰে তাক। গুড গাৰ্ল। হে মুন্না দা, আহিছে আহিছে আহিছে। এই নগেন্দ্ৰ, হাও চলি দম নাচকেও এ ইয়াৰ বেটা তেল বাচ্ছে, ধৰ চালা কুত্তাক, পাৰত মাতলি শুনা নাপ, মুন্নাক চিনি পাও নাই তই? না নাপাও, আৰু চিনি পাব লাগে বুলিও নাভাবো। তোক মই আজিৰ পৰা যদি মই তহঁতক এওঁৰ ওচৰ পাজৰ দেখো কথা ভাল নহ'ব। কিন্তু বলা কোনে আহি মাজত সোমাব দিছিল? মন উজ্জ্বলে আপোনাক মুন্নাই নাকবুক ভাঙি দিলেহেঁতেন। আপুনি ভয় নকৰিব, মই আছো নহয়, মই থকালৈকে আপোনাক কোনো একো কৰিব নোৱাৰে। Don't be so naive. ফটিকল নিলো, বিয়াখন পাতা, চাদৰ মেখেলা পিন্ধিম নে লেহেংগা পিন্ধিম? কাম নাই। হেল্ল' হেল্ল' বাইদেউ, কালি আহিব কলেজলে? কিয়? আহিলে গম পাব, কলেজত প্ৰিন্সিপাল ছাৰে মাতিছে আপোনাক। প্ৰিন্সিপাল ছাৰে কিয় মাতিছে? আপুনি আহিবচোন, আহিলে গম পাই যাব। আচ্ছা বাৰু। ট্ৰাষ্ট মি ছাৰ, এইবোৰ চব মিছা, এইটো ফটোশ্বপ হয়। কিহৰ ফটোশ্বপ? তুমি ক'লেই হ'বনে? ছাৰ মোক মাতিছিলে। তুমি কি ক'বা এই বিষয়ে? মই একো বুজা নাই ছাৰ। তুমি সঁচাই কৈছানে? তোমালোকে নিজকেতো বদনামী কৰিলাই আৰু মোৰ কলেজখনৰো মান ইজ্জত সকলো শেষ কৰি দিলা। ছৰি ছাৰ, কিন্তু
মইতো তেনেকুৱা একো কাম কৰা নাই। একো কাম কৰা নাই তেন্তে এইটো কি? এইটো কি? কি পালা তুমি এইবোৰ কৰি? অন্তত মই তোমাক ভাল ছোৱালী বুলি ভাবিছিলো। অনুৰাগ, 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 প্লিজ মোৰ কথা শুনা। মই একো নাই কৰা এইবোৰ, তুমি মোক জানাতো, মানে অলপ হ'লেও জানা। তুমি ভাবিব পাৰা নে মই তেনেকুৱা কৰিম বুলি? প্লিজ এবাৰ মোৰ কথাখিনি শুনা। আৰে মই নাই কৰা এইবোৰ, ফটোখন দেখাতে গম পাই ফটোশ্বট বুলি। অনুৰাগ প্লিজ, বাইকৰ চাবিটো দিয়া। এনেকুৱা কি কৰিলে মোক বিশ্বাস কৰিবা? হোৱাটছ ইয়ৰ প্ৰব্লেম ইয়াৰ? হাণ্ডেড থাকিব নিদিয়া নেকি? অহাৰ দিন ধৰি হাত ধুই মোৰ পিছত পৰি আছা, মই য'তে যাওঁ মোক ফ'ল' কৰা। আৰু ইয়াৰ তোমাক মোক লৈ ইমান অবছেশ্যনটো কিয়? আৰু যেতিয়া দেখিছা মই তোমাক কোনো ফালেদি একো পাত্তা নিদিয়া হৈছোঁ, তেতিয়া তোমাৰ এই চিপ কামটো কৰিলা। তোমাৰ এই মুখখন দেখি, তোমাৰ এই ষ্টুপিড ইডিয়টিক কৰ্মকাণ্ডবিলাক দেখি মই তোমাৰ প্ৰতি এট্ৰেক্টেড হৈ নাযাওঁ নীলঞ্জনা। মই তোমাৰ নিচিনা ছোৱালী গাৰ্লফ্ৰেণ্ড বনাই কিছটো দূৰ, মই মোৰ ফ্ৰেণ্ডো নবনাওঁ। মই মোৰ ষ্টেটাছ মেইনটেইন কৰি চলোঁ। গট ইট? অনুৰাগ, অনুৰাগ প্লিজ মোৰ কথা শুনা। আজি একসপ্তাহে নীলাঞ্জনা কলেজলৈ অহা নাই, তই কামটো ভাল নকৰিলি নেকি? তাই মোক চবৰে আগত ইনচাল্ট কৰি ভাল কাম কৰিছিল, সেইবুলি তই তাইক ইমান এটা ডাঙৰ বদনাম দি দিব পাৰিলি? তই নিজে এজনী ছোৱালী হয়, বেলেগ এজনী ছোৱালীৰ লগত এইটো কাম কেনেকৈ কৰিব পাৰিলি? भाई बिल्कुल समझ नहीं आ रहा मैं क्या करूं अब। कोई नहीं आ रहा, जाके आराम नाल बात कर ले, एक बार लग यार दिल की बात भी बता दियो। दिल तोड़ा है मैंने उसका, सबके सामने इंसल्ट भी किया है, नहीं मानेगी यार। ट्राई तो कर बनाने की। आई एम नॉट श्योर यार, जो भी मैंने उस बिचारी के साथ किया है, आई डोंट हैव द गट्स टू फेस हर। देख, फेस तो तुझे करना पड़ेगा उसे, और सच बताऊं तो पापड़ भी बहुत बेलने पड़ेंगे। হ'ল কি কোৱা নাই, হ'ব তোৰ। আৰে খুৰচোন, কি কৰি আছ বাৰু তহঁত দুটাই? তাই কতো পলি, কলি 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 নিদিওঁ, মোক বহুত বেয়া পালা ন, আম চৰি। আই ন' চৰি কোৱাৰ মোৰ একো ৰাইট নাই, সিদিনা মই তোমাক খঙতে
সিদিনা মই খঙতে বহুত কিবা কিবি কৈ পালোঁ, বাট আই ৰিয়েলি ডোণ্ট মিন ইট। মোৰ লাইফটো অলৰেডি ইমান টাফ হৈ আছিলে আৰু তুমি হঠাতে ধুমুৱাৰ দৰে আহি ওলালা। মই একো এটা বুজি পোৱাৰ আগতে ইমান বেছি কমপ্লিকেশ্যনছ হৈ গ'ল, মই একো হেণ্ডেল কৰিবই নোৱাৰিলোঁ। ঠিক আছে ঠিক আছে, মানে তুমি মোক মাফ কৰি দিছা ইমান ইজিলি? মই যাওঁ, মোৰ দেৰি হৈছে। অলপ সময় ৰ'ব নোৱাৰা নেকি? নোৱাৰিম। কেনেকে কওঁ মই মোৰ ৰিক্ত বেদনা, ভাবি ভাবি হৈ গ'ল ভৰ দুপৰীয়া। কেনেকে কওঁ মই নীৰৱতা কামনা কৰি এই সাধনা, চিনাকি হৈ নিচিনা কিবা ভুল হ'লে জনাবা, লগা হ'লে মোক শুধৰবা। বুজিও ভুল বুজিবা, দিবা মৰি হ'লে সুবাসনা, দূৰ না ফুলিতে খুতৰা। দিবা মৰি হ'লে সুবাসনা, গগনা বজায় অবতৰীয়া প্ৰমাদে।